नमस्कार बंधु सकल जे के टेक्निकल आसाम चेनेल अन्य भिडिओ आपन सकुके स्वागत जानसो बंधु सकल आपनर मोबाइल फोन बिलाकर केतियाबा बहुत दरे एनेका प्रब्लेम हय जे रेम तो सोनकाले फुल हो जाए प्रथम नतुन अवस्थात खूब धुनिया के चलि थाके लाहे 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 अलप दिन पुराना हुआ लगे लगे आपनलोकर मोबाइलर रेम तो सोनकाले फुल हो जाए साधारणते कि हय आमार जिबलाक इंटरनेट आमि व्यवहार करू व्हाट्सएप फेसबुक एबलाक चलाउते चलाउते বা বিভিন্ন ধৰণৰ এপছ আমি যেতিয়া ব্যৱহাৰ কৰিবলগীয়া হয় ইনষ্টল কৰিবলগীয়া হয় ইয়াত ডাউনলোড কৰি তেতিয়া কি হয় আমাৰ ৰেমটো কমি গুচি যায় বা আমাৰ সিস্টেমটো যেতিয়া আপডেট কৰোঁ ষ্টৰেজটো ফুল হৈ যায় যেতিয়া ফুল হৈ যায় আপোনালোকৰ এনেকুৱা প্ৰব্লেম হয় যে আপোনালোকে এখন ফটো কেতিয়াবা ল'বলৈ গ'লে আপোনালোকৰ মেমৰি ফুল দেখুৱায় বা আপোনালোকৰ হোৱাটছএপত কোনোবাই যদি আপোনালোকৰ ফ্ৰেণ্ডসকলে যদি ফটো পঠায় বা কিবা এটা ছংছ বা ভিডিঅ' পঠায় তেতিয়া আপোনালোকে ডাউনলোড কৰাৰ লগে তাত দেখুৱায় যে ষ্টৰেজ ৰানিং আউট মেমৰি ফুল আপোনালোকে ৰেমটো খালী কৰি থাকিব লাগিব ৰেমটো খালী কৰিবৰ কাৰণে মই চাৰিটা ট্ৰিকৰ কথা ক'ম আপোনালোকে সেই ট্ৰিকগিটা যদি ফ'ল' কৰে তেনেহ'লে আপোনালোকৰ মোবাইলৰ কেতিয়াও আপোনাৰ মোবাইলৰ মেমৰি ফুল নহয় গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আপোনালোকে চাৰিটা ট্ৰিকৰ ভিতৰত আপোনালোকে চাৰি নম্বৰ ট্ৰিকটো খুব মনোযোগেৰে চাব গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সাবস্ক্রাইব করে রাখব জে কে টেকনিক্যাল আসাম চ্যানেলটি কাষতে বেল আইকনটি প্রেস করে অল অপশনটি টিপি রাখব কারণ এনে ধরনের ভিডিও লেটেস্ট আপডেট পাই থাকবে বন্ধুসকল আপনাদের এইকটা ট্রিকর কারণে আপনাদের কেটামান মোবাইলত সেটিং করে লোক পাব আপনাদের নিজের মোবাইলত আপনাদের ফার্স্ট টাইমত মই প্রথম ট্রিকটো আরম্ভ করছো ফার্স্ট টাইমত আপনাদের নিজের মোবাইলের একটা সেটিং অপশনলে যাব সেটিং অপশনত গিয়ে ইয়াতে আপনাদের যেটা অ্যাপস এপ্লিকেশন এণ্ড পাৰ্মিশ্যন বা এপছ মেনেজাৰ বুলিও থাকিব পাৰে বা এপ্লিকেশ্যন বা এপছ বুলিও থাকিব পাৰে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে এপছ মেনেজাৰত গুচি যাব যোৱাৰ পাছত আপোনালোকৰ মোবাইলত যিমানখিনি হেণ্ডছেটত এপছ থাকে সেই গোটেই এপছখিনি ইয়াত শ্ব' কৰিব শ্ব' কৰাৰ পাছত আপোনালোকে কি কৰিব ইয়াতে ক্ৰোম ব্ৰাউজাৰটো আপোনালোকে চাব যে ক্ৰোম ব্ৰাউজাৰটো বিশেষকৈ আপোনালোকে ইণ্টাৰনেট যেতিয়া ব্যৱহাৰ কৰে বা বিভিন্ন ধৰণৰ তারপর গুগল সার্চ করে তো কি হয় কিছু জাঙ্ক ফাইল আপনার জমা হয়ে যায় যিখিনি কোনো প্রয়োজনীয় নহয় সেইখিনি কারণে আপনাদের ক্রোম বাজারটো আপনাদের ইন্টারনেল ক্লিক করব তারপর ইন্টারনেল স্টোর গুছি যাব তারপর ইয়াতে আপনাদের ইয়াত দেখিছে মোর 98.46 MB ইউজ হয়ে আছে মানে আগতেও ইয়াত ক্লিয়ার করল গতি মোৰ এতিয়া বর্তমান কম হয়ে আছে কিছু ইয়াত 1 GB 2 GB বা 4 GB পর্যন্ত ইয়াত ইন্টারনেল স্টোর টোটেল স্টোরটো ফুল হৈ যায় গতিকে আপোনালোকে ইয়াতে ক্লিয়ার ডাটা কৰাৰ পাছত আপোনালোকে ক্লিয়ার অল ডাটা এটো কৰিব তাৰপাছত ওকে কৰি দিব ওকে কৰাৰ পাছত মোবাইলৰ হেণ্ডসেটটো আকৌ ৰি হ'ব তাৰপাছত আপোনালোকে আকৌ সেটিংত যাব সেটিংত যোৱাৰ পাছত আপোনালোকে আকৌ সেই এপ্লিকেশনত যাব এপস মেনেজাৰ যোৱাৰ পাছত আকৌ ক্ৰোম ব্ৰাউজাৰটো আপোনালোকে চাব যে আপোনালোকৰ ইয়াতে এতিয়া মোৰ দেখিছে 67.30 MB লৈ গুচি আহিলে কেতিয়াবা কি হয় আপোনালোকে ইণ্টাৰনেট ব্যৱহাৰ কৰোঁতে কৰোঁতে ইয়াতে 1 GB বা 2 GB বা 4 GB পৰ্যন্ত ইয়াত ষ্ট'ৰেজটো লৈ লয় সেই গোটেইখিনি কব্জাত লৈ লয় গতিকে আপোনালোকে সেইখিনি ক্লিয়াৰ ডাটা কৰি দিব আপোনালোকৰ কোনো হেণ্ডছেটৰ পৰা কোনো ধৰণৰ আপোনালোকৰ ডাটা ডিলিট নহয় গতিকে আপোনালোকে এইটো ফাৰ্ষ্ট টাইমত কৰিব এতিয়া আহিছোঁ 2 নম্বৰ যিটো ছেটিং সেই 2 নম্বৰ ছেটিংটো আপোনালোকে কৰিব 2 নম্বৰ ছেটিংটো হৈছে আপোনালোকৰ গুগলৰ পৰা হওক বা আপোনালোকৰ মোবাইলৰ বিভিন্ন ছাইটৰ পৰা যদি আপোনালোকে এপছ ডাউনলোড কৰে সেই এপছবিলাক আপোনালোকৰ হেণ্ডছেটত ইনষ্টল হৈ থাকে ইনষ্টল হোৱাৰ পাছত কিছুমান ফাইল আপোনাৰ ফাইল মেনেজাৰত জমা হৈ যায় এপছবিলাক তাত ষ্ট'ৰেজত ৰখি থাকে ফাইল মেনেজাৰত গতিকে ফাইল মেনেজাৰটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াতে দেখা পাইছে এটা এপছ APK এটা ফাইল দেখা পাব সেই APK ফাইলত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ ইয়াতে কিছুমান এপ এপ্লিকেশ্যন ইয়াত এনেই ভৰ্তি হৈ থাকে যিখিনি আপোনাৰ হেণ্ডছেটত অলৰেডি ইনষ্টল হৈ আছে তাৰ উপৰিও ইয়াত আপোনাৰ ফাইলত এনেই জমা হৈ থাকে এইখিনি কোনো প্ৰয়োজনীয় নহয় গতিকে আপোনালোকৰ যিহেতু ইনষ্টল হৈ গ'ল হেণ্ডছেটত ইনষ্টল হোৱাৰ পাছত ইয়াত এটা ফাইল থাকি যায় গতিকে আপোনালোকৰ হেণ্ডছেটত যদি এনেধৰণে থাকে ফাইল আপোনালোকে কি কৰিব ইয়াতে গোটেইকেইটা ফাইল যিমানখিনি থাকে সেইখিনি আপোনালোকে ডিলিট কৰি দিব ডিলিট কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো ইণ্টাৰনেল ষ্ট'ৰ সেইটো
বহুখিনি আপোনাৰ খালী হৈ যাব বা ৰেমখিনিও খালী হৈ যাব। গতিকে আপোনালোকে এটো কৰিব, আপোনালোকৰ এপছ মেনেজাৰত গৈ পিনে এপছত চাব বা ফাইল মেনেজাৰত গৈ এপছ চাব। ফাইল মেনেজাৰত যোৱাৰ পাছত আপোনালোকে এপছ এপিকে ফাইলবিলাক এটা থাকে, সেইটোত আপোনাৰ যিমানখিনি এপছ থাকে সেইখিনি আপোনালোকে ডিলিট কৰি দিব। কিন্তু আপোনাৰ হেণ্ডছেটৰ পৰা কোনো এপ্লিকেশ্যন ডিলিট নহয়, তাত আপোনালোকে সেই জেগাটোহে খালি তেওঁলোক সেই এপছখিনিয়ে লৈ থাকে। ইয়াৰ পাছতে নেক্সট আহিছোঁ 3 নম্বৰ ট্ৰিকলৈ। 3 নম্বৰ ট্ৰিকটো খুব মনোযোগেৰে চাব, আপোনালোকে ধ্যান দি চাব, খুব ইম্পৰ্টেণ্ট ট্ৰিক হয়। কি হয়, সাধাৰণতে আমাৰ মোবাইল ফোনবিলাকত আমাৰ যেতিয়া আমি এপছবিলাক ইনষ্টল কৰোঁ হেণ্ডছেটৰ ডিভাইচত ইনষ্টল হয়। গতিকে আপোনালোকে কি কৰিব, আপোনালোকৰ নিজৰ মোবাইলৰ ছেটিং অপশ্যনত আকৌ গুচি যাব। ছেটিং অপশ্যনত যোৱাৰ পাছত আপোনালোকৰ যিটো এবাউট ফোন থাকে সেই এবাউট ফোনটোত আপোনালোকে বিচাৰি উলিয়াব। এবাউট ফোনটো মোৰ বৰ্তমান ইয়াত আছে, এবাউট ফোনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকে দেখা পাব যে ছফ্টৱেৰ ভাৰ্চন বুলি থাকিব বা কিছুমানৰ বিল্ড ভাৰ্চন বুলিও থাকে। ছফ্টৱেৰ ভাৰ্চনত আপোনালোকে 7 বাৰ ক্লিক কৰিব। মই ক্লিক কৰিছোঁ ছফ্টৱেৰ ভাৰ্চন 1, 2, 3, 4, 5, 6, 7 7 বাৰ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডেভেলপাৰ অপশ্যন এটা খোল খাই যাব। কিছুমানৰ ইয়াৰ তলত আহি যায় ডেভেলপাৰ অপশ্যন, গতিকে আপোনালোকে সেইটো বিচাৰি ল'ব ডেভেলপাৰ অপশ্যনটো ক'ত অন হৈছে। মোৰ ইয়াত দেখিলে একেবাৰে তলত ডেভেলপাৰ অপশ্যন অপেন হৈ গ'ল। অপেন কৰাৰ পাছত আপোনালোকে ডেভেলপাৰ অপশ্যনটো একেবাৰে তললৈ গৈ থাকিব। ইয়াত এটা ছেটিং কৰিব লাগিব, যিটো ছেটিং আপোনালোকৰ খুব ইম্পৰ্টেণ্ট ছেটিং হয়। আপোনালোকে তললে ডাউন কৰি লৈ যাব। তললে গৈ থাকিব লাগিব। ইয়াত এটা অপশ্যন আছে ফ'ৰ্চ এলাও এপছ অন এক্সটাৰ্নেল, দেখা পাইছে ফ'ৰ্চ এলাও এপছ অন এক্সটাৰ্নেল, এইটো আপোনালোকে অন কৰি দিব। অন কৰাৰ আগত ইয়াতে ডেভেলপাৰ অপশ্যনটো অন কৰি ল'ব লাগিব। এইটো অন কৰি ল'ব। অন কৰাৰ পাছত ফ'ৰ্চ এলাও এপছ অন এক্সটাৰ্নেল এইটো অন কৰি ৰাখিব। এইটো অন কৰিলে কি হয়, আপোনাৰ হেণ্ডছেটত যেতিয়া আপুনি গেম বা অন্য ধৰণৰ এপছ যেতিয়া ইনষ্টল কৰে সেইটো হেণ্ডছেটৰ জেগাত আপোনাৰ এক্সটাৰ্নেল যদি মেমৰি আছে তাত আপোনাৰ সেই বস্তুটো ছেভ হ'ব। তেতিয়া আপোনাৰ ডিভাইচত কি হ'ব, ইণ্টাৰনেল ষ্টোৰটো সোনকালে ফুল নহ'ব। গতিকে এইটো ছেটিং আপোনালোকে কৰি ল'ব, খুব ইম্পৰ্টেণ্ট ছেটিং। ইয়াৰ পাছতে নেক্সট টপ VIP ছেটিংটো আপোনালোকক দেখুৱাইছোঁ, 4 নম্বৰ ছেটিং। 4 নম্বৰ ছেটিংটো হৈছে যে আপোনালোকে যেতিয়া ইউটিউব চলায়, ইউটিউবত ধৰি লওক আপোনালোকে ভিডিঅ' প্লে কৰে বা কিছুমানে গান প্লে কৰি থাকে বা প্লে কৰাৰ পাছত কি হয় অফলাইনত কিছুমান ডাউনলোড কৰে, তেওঁলোকে অফলাইনত যেতিয়া ডাউনলোড কৰে, ডাউনলোড কৰাৰ লগে লগে মই ফাৰ্ষ্ট ইউটিউবটো মই খুলি লৈছোঁ। ধৰি লওক মই কোনো এটা ছংছ মই ডাউনলোড কৰিম, মই NCS-ৰ এটা কিবা এটা লৈছোঁ। ধৰি লওক মই বেকগ্ৰাউণ্ডত এইটো ডাউনলোড কৰিব লাগে। এই ডাউনলোড কৰোঁতে কি হয়, সাধাৰণতে আপুনি যদি মুভি এখন ডাউনলোড কৰে, মুভিখন আপোনাৰ কিমান পিকচাৰ কোৱালিটিত ডাউনলোড হৈছে, যদি আপোনাৰ HD কোৱালিটিত ডাউনলোড হয়, ধৰি লওক মই আপোনাৰ ইয়াতে যদি 720 বা 1080 বা 1280 এনেকুৱা পিক্সেলত যদি আপোনাৰ ডাউনলোড হয় তেনেহ'লে কি হয় আপোনাৰ ডাটাও সোনকালে শেষ হৈ যায়, লগতে আপোনাৰ ইণ্টাৰনেল ষ্ট'ৰটো, যদি ফিল্মখন যদি আপোনাৰ 3 GB থাকে বা 4 GB থাকে তেতিয়া ইণ্টাৰনেল ষ্ট'ৰো সোনকালে ফুল হৈ গুচি যায়। তাৰ কাৰণে আপোনালোকে কি কৰিব, যেতিয়া ডাউনলোড কৰিব, ডাউনলোড কৰাৰ আগত আপোনালোকে ইউটিউবটো আপোনালোকৰ হোম পেজত গুচি আহিব। তাৰপৰা আপোনালোকৰ যিটো ইউটিউবৰ একাউণ্ট থাকে আপোনাৰ প্ৰফাইলত গুচি যাব। প্ৰফাইলত যোৱাৰ পাছত আপোনালোকে ইয়াতে ছেটিং অপশ্যনত যাব। ছেটিং অপশ্যনত গৈ আপোনালোকে ইয়াত দেখা পাইছে ডাউনলোড, সেই ডাউনলোডত ক্লিক কৰিব। তাৰপাছত ডাউনলোডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে এটা আৰু এটা অপশ্যন ওলাব, ইয়াতে চাব ডাউনলোড কোৱালিটি। ডাউনলোড কোৱালিটিটো আপোনালোকে যদি আপোনালোকে হাই কোৱালিটিত কৰে কি হয় আপোনাৰ ডাটাটো সোনকালে শেষ হৈ যায়, লগতে আপোনাৰ মোবাইলৰ ডিভাইচ যিটো ষ্ট'ৰেজ থাকে সেইটো সোনকালে ফুল হৈ গুচি যায়। তাৰ কাৰণে আপোনালোকে ইয়াতে মিডিয়াম কোৱালিটিত ৰাখিব,
আপোনাৰ যাতে সেই অফলাইন ডাউনলোড যিটো কৰে অফলাইন ডাউনলোডটো আপোনাৰ মিডিয়াম কোৱালিটিত আহিলে ষ্টৰেজটো বাঢ়ি থাকিব, ষ্টৰেজটো সোনকালে ফুল হৈ নাযায়। বা আপোনালোকে যদি যিকোনো এটা অফলাইনত সংস ডাউনলোড অফলাইন ডাউনলোড কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ল' কোৱালিটিত কৰি ৰাখিব। যেতিয়া আপুনি ল' কোৱালিটিত ৰাখে, ল' কোৱালিটিত ৰাখিলে আপোনাৰ ইণ্টাৰনেল ষ্টৰটো সোনকালে ফুল নহ'ব। এতিয়া কি হয়, অফলাইনত যেতিয়া আপোনালোকে যিকোনো এটা গান ডাউনলোড কৰে ইয়াতে ডাউনলোড কৰাৰ লগে লগে আপোনালোকে গম নাপায় যে আপোনালোকৰ কিমান কোৱালিটিত সেইটো ডাউনলোড হৈছে। যদি হাই কোৱালিটিত ডাউনলোড হৈছে আপোনাৰ নেট পেক যিটো ডাটা ডেইলি থাকে সেইটো সোনকালে শেষ হৈ থাকে, লগতে আপোনাৰ ইণ্টাৰনেল ষ্টৰটো সোনকালে ফুল হৈ যায়। সেইকাৰণে সেই ছেটিঙত গৈ আপোনালোকে কোৱালিটি ল' কৰি ৰাখিব যাতে বা আপোনাৰ ইণ্টাৰনেল ষ্টৰটো সোনকালে ফুল হৈ নাযায়। গতিকে এইটো চব ইম্পৰ্টেণ্ট ছেটিং হয়। গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক এটা কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এই ভিডিঅ'টোৰ পৰা কিছু হ'লেও শিকিব পাৰে। আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম। বাই বাই।